মীনপালক বন্ধুসকল পুখুৰীৰ পৰা চিতলৰ পোনাসমূহ নাইকিয়া হৈ যায় বা চিতলৰ পোণাসমূহ ডাঙৰ নহয় জাল মাৰিলে চিতল নাহে ইয়াৰ বিভিন্ন কাৰণ থাকে বা মাছসমূহ ডাঙৰ নোহোৱাৰো কাৰণ থাকে পুখুৰীৰ পৰা চিতলৰ পোনাসমূহ নাইকিয়া হৈ যোৱাৰো কিছু কাৰণ থাকে বিশেষকৈ চিতল হৈছে চিকাৰী মাছ ইহঁতে মাছ ভক্ষণ কৰিয়েই ডাঙৰ হয় সৰ্বাধিক ডেৰ কেজিৰ পৰা দুই কেজি আঢ়ৈ কেজি পৰ্যন্ত সৰু সৰু মাছ ভক্ষণ কৰি চিতল এক কেজি হ'ব পাৰে সেয়েহে যদি আপোনালোকে এশ পিছ চিতল এৰিছে তেন্তে ডেৰশৰ পৰা দুশ কেজি সৰু সৰু মাছ সিহঁতে খাব পাৰিব লাগিব আৰু এনেহ'লেহে চিতলসমূহ আপোনালোকে বিচৰা ধৰণেৰে কেজি চাইজ হ'ব এটি চিতল সৰ্বাধিক পাঁচ মাহত এক কেজি হ'বই পাৰে আৰু যদি খাদ্য প্ৰচুৰ পৰিমাণে থাকে অৰ্থাৎ জীয়া মাছ যদি প্ৰচুৰ পৰিমাণে থাকে তেন্তে বছৰৰ শেষত আপোনালোকে তিনি কেজিৰ পৰা চাৰে তিনি কেজি পৰ্যন্তলৈ বৃদ্ধি পাব পাৰে চিতল মাছৰ পোনা এৰি দিলেই পুখুৰীত ডাঙৰ হৈ নাযায় ইয়াৰ কাৰণে প্ৰচুৰ পৰিমাণে সৰু সৰু মাছ আপোনালোকে পুখুৰীত মজুত ৰাখিব লাগিব যদিহে আপোনালোকে চিতল এৰিম বুলি ভাবিছে যিসকলে এতিয়ালৈ চিতল মাছৰ পোনা এৰা নাই তেওঁলোকে পুখুৰীত চিতলৰ পোনা এৰাৰ আগতে মোৱা মাছ পুঠি মাছ বা জাপানী কাৱৈ তিলাপীয়া আদি মাছৰ কণী থকা মাছসমূহ পুখুৰীত এৰি দিব লাগে অথবা আপোনালোকে হেঁচাৰীৰ পৰা নিম্নমানৰ বা একেবাৰে নিম্ন সাপৰ যিসমূহ স্পন ৰৈ যায় খুব কম খৰচত তেওঁলোকে দি দিয়ে আপোনালোকে ঠিক তেনেকুৱা স্পন কিছুমানো এৰি দিব পাৰে অৰ্থাৎ সৰু মাছ ভক্ষণ কৰিয়েই যিহেতু চিতলে ডাঙৰ হ'ব সেইকাৰণে আপোনালোকে চিতল এৰি দিয়া পুখুৰীত উন্নতমানৰ বা পিচ হিচাপত কিনি লৈ যোৱা মাছ আপোনালোকে এৰি দিব নালাগে এনে কৰিলে লোকচান হোৱাৰ সম্ভাৱনা আছে আপোনালোকৰ অৰ্থাৎ চিতলৰ কাৰণে আপোনালোকে কম দামী পোনাসমূহ মজুত ৰাখিব পুখুৰীত আৰু যিহেতু মোৱা মাছ পুঠি মাছ আদিয়ে অজস্ৰ হাৰত পোৱালি দিয়ে বছৰত কেইবাবাৰো পোৱালি সংগ্ৰহ কৰিব পৰা যায় আৰু এই পোৱালিসমূহ খাই চিতলে ডাঙৰ হ'ব চিতল মাছে সদায় অলপ পাঁচৰ পৰা সাত ফুট পানী থকা পুখুৰীত থাকি ভাল পায় আৰু পৰাপক্ষত চিতল থকা পুখুৰীটো অলপ ডাঙৰ হ'ব লাগে বাঁহৰ জেং আপোনালোকে ঠায়ে ঠায়ে মজুত কৰি থ'ব পাৰে বাঁহৰ জেংসমূহ বা বাঁহৰ আগসমূহ আপোনালোকে পুখুৰীত ঠায়ে ঠায়ে মজুত কৰিলে এটা সুবিধা হ'ল আপোনালোকে যেতিয়াই ইচ্ছা কৰে তেতিয়াই চিতল জালেৰে উঠাব পাৰে অৰ্থাৎ আপোনালোকে পুখুৰীৰ মাছভাগত বা কাষৰ ভাগত আপোনালোকে চাৰি পাঁচটামান বাঁহৰ জেং যদি একেলগ কৰি থৈ দিয়ে তেন্তে চিতলৰ যিসমূহ পোনা বা যিখিনি চিতল ডাঙৰ হ'ব এই চিতলখিনি তাতেই সোমাই থাকে আৰু অতি সহজতে জাল টানি চিতলৰ মাছ বা চিতলৰ পোনাসমূহ আপোনালোকে ধৰিব পাৰিব আৰু বজাৰকৰণ কৰাত সুবিধা হয় অৰ্থাৎ যেতিয়াই চিতলৰ বজাৰৰ দাম বাঢ়িব তেতিয়াই ইচ্ছা অনুসৰি পুখুৰী নিসিচাকৈ আপোনালোকে জাল মাৰি চিতল মাছসমূহ ধৰিব পাৰিব চিতল মাছৰ ক্ষেত্ৰত কেইবাটাও সুবিধা আছে যে চিতল মাছৰ ৰোগ খুব কম অৰ্থাৎ প্ৰায়ে কম ৰোগ নহয় বুলি ক'লেও ভুল কোৱা নহ'ব আৰু ইয়াৰ বাহন ক্ষমতা অত্যাধিক অতি কম সময়ত চিতল এটি ডাঙৰ হ'ব পাৰে এমাহত এটি চিতলে প্ৰায় দুশ পৰা আঢ়ৈশ গ্ৰাম পৰ্যন্ত হোৱাৰ বহু উদাহৰণ আমাৰ হাতত আছে মীনপালক বন্ধুসকল আপোনালোকেও চিতল পালন কৰি লাভৱান হ'ব পাৰে আমাৰ আগৰ ভিডিঅ'সমূহ আপোনালোকে চাব পাৰে তাত অতি সুন্দৰভাৱে উপস্থাপন কৰা হৈছে যে বিঘাৰ প্ৰতি আপোনালোকে কিমান চিতল এৰিব কেনেকৈ চিতলসমূহ আপোনালোকে পৰিচৰ্যা কৰিব অৰ্থাৎ পুখুৰীত মাছ এৰিলেই নহ'ব চিতল মাছ বুলিয়েই নহয় যিকোনো মাছে আপুনি এৰক তাৰ খাদ্য যোগান সঠিকভাৱে সঠিক মাত্ৰাত সঠিক সময়ত আপোনালোকে দিব লাগিব আৰু চিতলৰ ক্ষেত্ৰত এটাই সুবিধা আপুনি প্ৰত্যেক দিনেই ইয়াক খাদ্যত যোগান ধৰিব নালাগে অৰ্থাৎ আপোনাৰ মাছৰ পোনা যেতিয়া পুখুৰীত কমি যাব তেতিয়া আকৌ মাছৰ পোণাসমূহ আপোনালোকে সংগ্ৰহ কৰি আনি পুখুৰীত এৰি দিলেই হৈ যাব আনহাতে অন্যান্য মাছৰ ক্ষেত্ৰত প্ৰত্যেক দিনেই ভাষমান বা ডুবমান দানা দিব লাগে আনহাতে চিতলে যিহেতু জীয়া মাছ খায় জীয়া মাছৰ উপৰি আপোনালোকে জু প্লাংটন প্ৰস্তুত কৰি দিব পাৰে চিতলৰ বাবে অতি উত্তম খাদ্য আৰু অধিক জানিবৰ কাৰণে আমাক আপোনালোকে হোৱাটছআপ কৰিব পাৰে আমাৰ হোৱাটছআপ নম্বৰ ভিডিঅ'ত ডিছপ্লে হৈ থাকিব লগতে ডেছক্ৰিপশ্যন বক্সত পাব আমি উন্নতমানৰ পুনাহ যোগান ধৰি আহিছোঁ আৰু আমাৰ মীনপালকসকলে যথেষ্ট ইতিবাচক সঁহাৰি বিগত সময়ছোৱাত আমাক আগবঢ়াইছে উন্নতমানৰ পোনাৰ উপৰি দানা আৰু ঔষধৰ কাৰণেও আমাৰ সৈতে যোগাযোগ কৰিব পাৰে পুনৰ নতুন ভিডিঅ'টি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰিছোঁ ধন্যবাদ